বা তুমি কোয়া বা কিবা কই পালে যাব নেকি কইব নালাগে ৰবা তুমি এখানি আধা খোৱাকে আহিলা যে উঠি পেলাই এই তোমাৰ ভোক লগা নাই নেকি অ কাকো হেই ভাইটি সৰু ভাইটি কেনে উঠি আহিলা তুমি তেতিয়া আমি অকলে মিলি পেলাই ভোজ ভাত খাইছিলো তুমি আকৌ উঠি আহিলা পটককে বা আৰু দাদা তোমালোকে মোক সৰু ভাইটি বুলি যে মানি লৈছে তাৰ বাবে থেংক ইউ কিন্তু মোৰ মা দেউতালে বহুত মনত পৰিছে মই কেতিয়া বিচাৰি পাম মোৰ মা দেউতাক তোমালোকে তোমালোকে বিচাৰি দিব নোৱাৰানে মোক সোনকালে মোৰ ঘৰত যাবলৈ মন গৈছে তোমালোকে ইয়াত মৰম কৰা হয় তোমালোকৰ মাও মোক নিজৰ বুলি ভাবে কিন্তু মোৰ নিজৰ মা দেউতালে বহুত মনত পৰিছে Bye-bye.